নমস্কাৰ বন্ধুসকল, মই ৰাজিবুল আৰু আপোনালোকে চাই আছে জ্ঞানটুল। আপোনালোকৰ সকলো চিন্তা ভাৱনা দূৰ কৰি অসম চৰকাৰৰ শিক্ষা বিভাগে যি সকলো হ'ব আগন্তক যি হ'বলগীয়া এল পি আৰু এম ইৰ জেনেৰেল টেট আছে, সেই টেটৰ যি এডমিট কাৰ্ড আছে সেয়া এইমাত্ৰ মুকলি কৰি দিয়া হৈছে। ইয়াৰ যোনটো অফিচিয়েল ৱেবছাইট আছে আপোনালোকে সেইটো ডাউনলোড কৰিবৰ কাৰণে ssassam.gov.in বুলি গুগলত ছাৰ্চ কৰিব আৰু ছাৰ্চ কৰাৰ লগে লগে এনেকুৱা এটা ইণ্টাৰফেচ দেখিবলৈ পাব। ইয়াত দেখা পাইছে যে টিচাৰ এলিজিবিলিটি টেষ্ট ফৰ লোৱাৰ প্ৰাইমেৰী এণ্ড আপাৰ প্ৰাইমেৰী টেট লগ ইন ফৰ ৰেজিষ্টাৰ্ড কেণ্ডিডেটছ। ইয়াত আপোনাৰ যোনটো ইউজাৰ আই ডি আছে, ইউজাৰ আই ডি আৰু পাছৱৰ্ডটো ইয়াত টাইপ কৰিব। ইয়াত দেখিব পাৰিছে প্ৰথমতে ইয়াত এপ্লিকেশ্যন নম্বৰটো টাইপ কৰি লওঁ আহক। ইয়াৰ পিছত লগ ইন বাটনত আমি ক্লিক কৰিম। ক্লিক কৰাৰ পিছত এনেকুৱা এটা ইণ্টাৰফেচ দেখিবলৈ পোৱা যাব আৰু ইয়াৰ পিছত লেফ্ট ছাইডত আপুনি ইয়াত দেখিব পাৰে যে হোম এডমিট কাৰ্ড ছেকেণ্ড অপশ্যনত আছে আৰু ইয়াত ক্লিক কৰাৰ লগে লগে আপোনাৰ যোনখন এডমিট কাৰ্ড আছে এডমিট কাৰ্ডখন আপোনাৰ ডাউনলোড হৈ পৰিব। ধন্যবাদ বন্ধুসকল আজিৰ ভিডিঅ'টো চোৱাৰ বাবে। আশা কৰিছোঁ আপুনি আপোনাৰ যোনখন এডমিট কাৰ্ড আছে এডমিট কাৰ্ডখন ডাউনলোড কৰিব পাৰিছে আৰু আগন্তক পৰীক্ষাৰ বাবে আপোনাক বেষ্ট উইচেছ। গতিকে আজিলৈ ইমানেই, পুনৰ লগ পাম পৰৱৰ্তী ভিডিঅ'তে এক নতুন টপিকৰ সৈতে।